Hello everyone, আশা কৰোঁ তোমালোক ভালে আছা। আজি আমি ঘন আৰু ঘনমূল কিউব এণ্ড কিউব ৰুটছৰ বিষয় পঢ়িম। তো ফাৰ্ষ্ট চোৱা কি আছে 1 নম্বৰ পইণ্টত কোনো এটা সংখ্যাক সেই সংখ্যাটোৰে 3 বাৰ পূৰণ কৰি পোৱা সংখ্যাটোক সেই সংখ্যাটোৰ ঘন সংখ্যা বুলি কোৱা হয়। এতিয়া চোৱা যদি a এটা যিকোনো সংখ্যা তেন্তে a ইনটু a ইনটু a তো a কিউব তো a কিউবক a এর ঘন বুলি কোৱা হয়। সিম্পল যদি সাপোজ 2 এটা নাম্বাৰ ললো তোক যদি আমি 3 বাৰ ইনটু কৰিছো তেতিয়াহলে ইয়াক যেটো পাম আমি आंसर হেতু হৈছে ইয়াৰ ঘন বুলি কোৱা হয়। ওকে সেকেন্ড পইণ্ট কি ক'লে চোৱা যদি কোনো এটা সংখ্যাৰ মৌলিক উৎপাদক বিশ্লেষণত প্ৰতিটো উৎপাদক 3 বাৰকৈ আহে তেন্তে সংখ্যাটো এটা পূৰ্ণঘন সংখ্যা হ'ব। যদি কি হয় উৎপাদক সেম উৎপাদক 3 টাইমছ আহে 3 বাৰ আহে তেতিয়াহলে তাক আমি কি বুলি কম পূৰ্ণঘন সংখ্যা বুলি কম। সাপোজ আমি কি কৰিছো 64 লৈছো তো 64 যদি লওঁ 2 3 3 2 2 16 2 8 2 4 2 2 2 1 1 2 3 4 5 6 হয় এটা সো 2 2 2 2 2 and 2 এটা বলো ওকে তো 1 2 3 3 টাইমছ কি হৈছে ইনটু হৈছে হয় তেতিয়াহলে এটা আহিব আৰু এটো কি হৈছে 3 টাইমছ ইনটু হৈছে তেতিয়াহলে এটা তো 2 দুগুণ কিমান 4 2 2 যা 4 তো 64 কি হ'ব 4 কিউব 4 ৰ ঘন কি হ'ব 64 তো ইয়াক 64 ক আমি কি বুলি কম পূৰ্ণঘন সংখ্যা হ'ব বুলি কম বুজি পালা তো 3 3 ৰ ঘন কিমান 27 আনহাতে 27 ৰ ঘনমূল কিমান 3 সেম 64 কি হয় 4 ৰ ঘন আৰু ঘনমূল কিমান হ'ব 64 ৰ 4 হ'ব ওকে ইংলিশত যদি চোৱা কি কয় 4 ৰ cube কি হ'ব 64 and cube roots of 64 is 4 okay next point to কি ক'লে চোৱা তো এটো সিম্বল যোনটো আছে চিনটোৱে ঘনমূল সূচিত কৰে এটা চোৱা স্কয়াৰ এটো যদি ৰুট ওভাৰ থাকে ইয়াত 2 এটা থাকে ঠিক তেনেকৈ ইয়াত 3 ৰুট ওভাৰ দ্যাট মিন্স এটো কি কি ক'ব কি এক্সপ্ৰেছ কৰিব ঘনমূল বুলি এক্সপ্ৰেছ কৰিব ঠিক আছে তো এই কন্ডিশনটো তোমালোকৰ ইম্পৰ্টেন্ট হয় এই কন্ডিশনটো এক্সামত আহে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰটো আছিল যে b কিউব ইকুৱেল টু a হলে তো যদি তোমাৰ ঘনমূল উলিয়াব লগা হয় a তেতিয়াহলে আমি কিমান পাম b তো কেতিয়াবা তোমাৰ কন্ডিশনটো উল্টাকে দি দিয়ে এটো দিয়া থাকে আৰু এটোৰ a এৰ মান কিমান হ'ব খুদিব আৰু অপচন b কিউব ৰুট কিউব b এনেকৈ থাকিব ঠিক আছে তো তেতিয়াহলে এই কন্ডিশনটো তোমালোকে মনত ৰাখিব লাগিব ওকে আৰু কি কৰিবা তোমালোকে 1 ৰ পৰা মই আগৰ ভিডিওটো কৈছো 1 ৰ পৰা 20 লৈকে স্কয়াৰ যিখিনি আছে মনত ৰাখিব ট্ৰাই কৰিবা আৰু কিউব যেটো আছে সেইখিনি ট্ৰাই কৰিবা আৰু স্পেসিফিক কিছুমান নাম্বাৰ থাকে যেনেকৈ 23 25 তাতে 0 থাকিলে তো ইজি হৈ যায় তো 27 এইবিলাক নাম্বাৰ স্পেসিফিক নাম্বাৰ সেইবিলাক এক্সামত কি হয় ৰিপিটেটিভলি আহি থাকে তো তেনেকুৱা নাম্বাৰ কিছুমান তোমালোকে মনত ৰাখিব পাৰা আজি নহয় তোমাৰ ইন ফিউচাৰ তোমালোকৰ কাৰণে হেল্প হ'ব স্কয়াৰ আৰু কিউব 1 ৰ পৰা 10 লৈকে তোমালোকে পাৰিবা স্কয়াৰখিনি ইমান অসুবিধা নহয় তো কিউব খিনিও ট্ৰাই কৰিবা 1 ৰ পৰা 10 মই যদি পটককে কৈ দেই কোনোবাই 17 কিউব কি হ'ব তো তুমি ক'ব পাৰিব লাগিব যে 4913 যদি তোমাক কয় 14 কিউব তো তুমি পটককে ক'ব পাৰিব লাগিব যে 2744 তেনেকুৱা তো তোমালোকৰ কাৰণে ইজি হ'ব ওকে সো এক্সাৰসাইজ R2 কি আছে সো কোৱেশ্চন নম্বৰ 1 ত কি কৈছে তলৰ কোনবোৰ সংখ্যা পূৰ্ণঘন নহয় বুলি কৈছে ঠিক আছে আমি চেক কৰি চাব লাগিব 1 3 7 5 7 কেনেকৈ চেক কৰিম আমি মৌলিক উৎপাদকীকৰণ পদ্ধতিৰে ওকে 13 to the 26 8 9 ওকে তো 17 যাব 17 17 1 তো আমি কি পালো 13 17 17 মানে 13 17 স্কয়াৰ এটা চোৱা 13 কেটা আছে এটা আছে 17 দুটা আছে তো 13 যদি আৰু দুটা থাকিলে হয় তেতিয়া আমি কিউবত আনিব পাৰিলো হয় আৰু 17 যদি আৰু এটা থাকিলে হয় তেতিয়া আমি গোটেই নাম্বাৰটো কি হলে হয় কিউব বা ঘন পূৰ্ণ ঘন হলে হয় তেতিয়াহলে আমি ক'ব পাৰিম যে কি সংখ্যাটো পূৰ্ণ ঘন নহয় পূৰ্ণ ঘন নহয় বুজিলা কোৱেশ্চন নম্বৰ 2 টো কি ক'লে চোৱা 3375 কৰি যোৱা 3375 5 এদি যাব
6 7 2 5 আকৌ যাব 5 1 3 5 5 এ যাব 2 7 3 9 3 3 3 1 কিমান পালো চোৱা 5 5 5 3 3 3 তো 5 কিমান 3 আৰু 3 3 তেতিয়াহ'লে চোৱা ঘাত কেইটা আছে 3 আছে তেতিয়াহ'লে আমি কি ক'ম সংখ্যাটো পূৰ্ণ ঘন হ'ব বুজি পালা একদম ইজি সংখ্যাটো পূৰ্ণ ঘন নেক্সট কোৱেশ্চন 3 কি ক'লে চোৱা 3 3 3 2 কৰা ফেক্টৰছ উলিওৱা 2 1 6 6 6 2 8 3 3 okay তো 8 3 3 হলে 7 1 1 9 নেক্সট যাবনে যাব 7 1 যা 7 17 1 এতিয়া আমি কি পালো 2 2 7 কেটা দুটা আৰু 17 তেতিয়া 2 স্কয়াৰ 7 স্কয়াৰ আৰু 17 হবনে নহয় কিয় কাৰণে ইয়াত কিউব নাই ইয়াত কিউব নাই ইয়াতো কিউব নাই তেতিয়াহ'লে সংখ্যাটো পূৰ্ণ ঘন নহব পূৰ্ণ ঘন নহয় বা কিউব নহয় ওকে আশা কৰো এইখিনিলৈকে বুজি পাইছা কোৱেশ্চন নম্বৰ 4 টোত কি আছে চোৱা 4096 কৰি যোৱা ফেক্টৰছ উলিয়াই যোৱা 2 2 0 4 8 2 দিয়ে কৰা 1 0 2 4 2 5 1 2 2 2 5 6 1 2 8 আকৌ কৰা 6 4 2 আকৌ যাব 32 2 16 2 8 হয় এটা যদি আকৌ 8 কৰি ইফালে কৰিছো 2 4 2 2 2 1 এটা হলছো 1 2 3 4 5 6 7 8 9 10 11 12 তো ডাইৰেক্ট আমি ঘাটত লিখি দিম 2 to the power 12 ওকে এটা চোৱা এই 12 টো যটো ঘাত পাইছা হেতু কি হয় 3 ৰে ডিভিজিবল হয় মানে 3 ৰে ভাগ হয় সেইকাৰণে আমি কি কৰিব পাৰিম আমি এনেকেও লিখিব পাৰিম 2 to the power 4 কিউব এনেকেও লিখিব পাৰো হেতু হৈছে সংখ্যাটো কি হ'ব তেতিয়াহ'লে সংখ্যাটো হ'ব কি পূৰ্ণ ঘন ওকে আশা কৰো বুজি পাইছা ঠিক আছে মানে যদি তোমাক এনেকুৱা ঘাটত দিয়া থাকে সাপোজ তোমাক এটা ঘাটত নাম্বাৰ দিলে 7 24 দিলে যে তোমাক কৈছে এটো পূৰ্ণ ঘন হ'বনে নাই চেক কৰা তুমি তো বাৰে বাৰে 7 24 টাইমছ ইনটু কৰিব নোৱাৰা কিমান টাইম গুছি যাব তেতিয়াহলে কেনেকৈ কৰিব পাৰা 24 টো কি হয় 3d ডিভিজিবল হয় ডিভাইড কৰিব পাৰি তো 7 8 দিলা 3 8 3 গুণ কিমান 24 তো আলটিমেটলি 7 ঘাত 24 পাম তো আমি নেক্সট চেপ্টাৰটো যোনটো সূচকৰ ঘাতাংক আছে এই চেপ্টাৰটো আমি এখিনি ডিসকাস কৰিম ওকে এখিলৈকে আশা কৰো বুজি পাইছা The question number 2 কি ক'লে চোৱা তলৰ সংখ্যা কেইটাৰ ঘনফল নিৰ্ণয় কৰা that means কি বুলিয়াব লাগে question number 1 ত কিমান আছে 19 আমি কিমান টাইমছ ইনটু কৰিব লাগিব 19 and 19 তো তোমাক যদি একদম মনতে থাকে তেতিয়াহলে তুমি কি উলিয়াব পাৰা 19 into 19 পৰা কিমান পাবা ইনটু কৰিছো 361 পাবা হয় মোৰ মনত থকা কাৰণে মই কৰিব পাৰিছো আকৌ যদি ইনটু কৰা কিমান হ'ব 6 8 5 9 ডাইৰেক্ট হয় তোমাৰ মই কলো যে 1 ৰ পৰা যদি 20 লৈ তোমাৰ মনত থাকে একদম আজাদিকে উলিয়াব পাৰিবা তো 6 8 5 9 ইজি কোৱেশ্চন নম্বৰ 2 21 আছে তো 21 কিমান টাইমছ কৰিবা 3 টাইমছ তো 21 কিউব লিখিব পাৰা এতিয়া হলে 21 into 21 কৰা 1 2 2 4 তো 4 4 1 আকৌ এবাৰ কৰিব লাগিব 21 তেতিয়া হলে কিমান হ'ব 1 4 4 2 8 8 1 6 12 to 1 9 তো কিমান হ'ব 9 2 6 1 বুজি পালা ওকে কোৱেশ্চন নম্বৰ 3 টো চোৱা কি ক'লা
23 তো 23 কিউব হ'ব 23 ইনটু কৰা 23 ইনটু 23 9 6 6 4 9 2 5 ওকে নেক্সট আকৌ এবাৰ কৰা 90 যা 72 sorry 27 7 2 6 6 plus 2 8 15 18 8 বলিব 2 গুণ 4 5 2 5 গুণ 10 7 6 1 2 1 ঠিক আছে 1 2 1 6 7 নেক্সট চোৱা কোৱেশ্চন নম্বৰ 4 কিমান দিয়া আছিল 27 তো 27 কিউব কৰা 27 into 27 7 7 যা 49 9 4 7 গুণ 14 14 4 18 2 7 গুণ 14 4 ইকুৱেল 2 গুণ 4 5 9 2 7 729 আকৌ এবাৰ কৰা 727 দি 7 গুণ 63 3 ইকুৱেল 6 7 গুণ 14 14 6 20 0 ইকুৱেল 2 7 7 গুণ 49 প্লাস 2 51 9 গুণ 8 ইকুৱেল 2 গুণ 4 5 2 7 গুণ 14 মান পালা 3 8 6 9 1 তো 19683 তো এইখিনি আছিল কোৱেশ্চন নম্বৰ 2 ওকে তোমালোকে নিজে নিজে কিছুমান নাম্বাৰ লৈ ল'ব পাৰা সেই নাম্বাৰখিনি ঘন উলিয়াব পাৰা ওকে আশা কৰিছো তোমালোকে আজিৰ ভিডিওটো ভাল পালা ভিডিওটোৰ পৰা যদি উপকৃত হৈছা তেন্তে ভিডিওটো শ্বেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা লগতে বেল আইকনটো দবাই থবা যাতে নেক্সট ভিডিওবোৰ ৰেগুলাৰলি পাই থকা ধন্যবাদ